নমস্কাৰ ভিউয়াৰ্স, আশা কৰোঁ আপোনালোকে সবে ভালে আছে আৰু আজি যেহেতু 25 ডিসেম্বৰ সেইবাবে মই আপোনালোকৰ মাজত Santa Claus watercolor art বনোৱাৰ ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকৰ ঘৰত যদি সৰু সৰু ল'ৰা ছোৱালী থাকে তেনেহ'লে এই ভিডিঅ'টো চাই আনন্দিত হ'ব বুলি মই আশা কৰিছোঁ। আৰু ভিডিঅ'টো শেষলৈকে চাওক।